গুড ইভিনিং টিচার্স, NIOS DLED ত আপোনালোকৰ স্বাগতম। আজি ষ্টাডি চেণ্টাৰত বহুতো গুৰুত্বপূৰ্ণ কথাবোৰ উল্লেখ কৰা হৈছে। বহুতো টিচাৰ্ছ, যিসকল টিচাৰ্ছ ষ্টাডি চেণ্টাৰত আজি গৈছে, সেইসকল শিক্ষকে জানে চাগে, আৰু যিসকল যোৱা নাই সেইসকলে হয়তো নাজানিব পাৰে। চ' আজি প্ৰথম উল্লেখ কৰা হৈছে যে এছাইনমেণ্টক লৈ, যে এছাইনমেণ্টটো ৰেডি কৰিব লাগিব, কাৰণ এছাইনমেণ্ট জমা কৰা লাষ্ট ডেট কেতিয়াও আহিব পাৰে। চ' মানে যেতিয়া PCB ষ্টাৰ্ট হ'ব তেতিয়াৰ পৰা এছাইনমেণ্টটো লোৱা কাৰ্য আৰম্ভ হ'ব। গতিকে অহা ৰবিবাৰেও যদি PCB কাৰ্য আৰম্ভ হয় তেতিয়াৰ পৰাও এছাইনমেণ্টটো যিটো তাতে জমা ল'ব। আৰু 2 নম্বৰ কথা কৈছে PCB। PCB মানে এইটো যিটো অহা সপ্তাহৰ পৰা হ'ব, কিমান ঠিক আছে, কি ইমান ঘাটাং নহয়, কিন্তু অহা ৰবিবাৰৰ পৰা ষ্টাৰ্ট হোৱাৰ আশা আছে। লগতে 3 নম্বৰ হৈছে যে আপোনালোকৰ যিটো ষ্টাডি চেণ্টাৰলৈ চেঞ্জ, এইটো তাতে গুৰুত্বপূৰ্ণ কথা কৈছে যে ষ্টাডি চেণ্টাৰক লৈ। চ' কিছুমানে কৈছিল বোলে পিন নাম্বাৰ ৱাইজ, বা যিটো পিন ক'ড থাকে সেই ক'ড ৱাইজ মানে ষ্টাডি চেণ্টাৰটো চিলেক্ট কৰা হ'ব, কিন্তু এইটো নহ'ব পাৰে, ইমান চিয়'ৰ নহয়, যিহেতু আপোনালোকৰ যিটো এলটেড ষ্টাডি চেণ্টাৰ তাতে যাওক, কিন্তু কিবা ষ্টাডি চেণ্টাৰটো চেঞ্জ হোৱাৰ আশাটো বহুত কম, নিচেই 80% কম, 20% আশা আছে, কিন্তু এইটো হ'ব 20% কি ক'ম, তথাপিও ভগৱান যদি আছে ষ্টাডি চেণ্টাৰটো চেঞ্জ কৰি দিয়ে। লগতে বহুতো কথা উল্লেখ কৰা হৈছে, আৰু যিটো ক্লাছত এটেণ্ড থাকিব লাগে এইটো 75% কম্পালচৰি থাকিবই লাগিব বোলে, এইটো ন' এক্সকিউজ, যিমানে দূৰ নহওক কিয় 75% এটেণ্ডেড মাষ্ট বি, তেনেকৈ হ'লে এটেণ্ড থাকিবই লাগিব। আৰু সময় দিছে ৰাতিপুৱা 10টাৰ পৰা, চ' তাৰ আগতে পাব লাগিব। চ' এইটোতো বহুত কষ্টকৰ জীৱন, কষ্টকৰ হ'বলগীয়া হৈছে। চ' আশা কৰোঁ যাতে সকলোৰে ষ্টাডি চেণ্টাৰ কাষত হয়, আৰু সোনকালে যিটো PCB কাৰ্য, PCB ক্লাছ কৰোঁতে কাৰো অসুবিধা সৃষ্টি নহয়। চ' ধন্যবাদ, জয় আই অসম।